Daisy this side, welcome back to my channel. আশা কৰোঁ সকলোৰে দিনবোৰ ভালে ভালে গৈ আছে। মাঘ বিহু আহি পালেই আৰু সকলোকে মোৰ পিনৰ পৰা মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা থাকিল। এই আজি ভিডিঅ'টো বিৰাট স্পেচিয়েল ভিডিঅ' হয় মোৰ কাৰণে, কিয় কাৰণে মই যোৱাকালি কাক লগ পালোঁ মই সেইটো দেখাম আপোনালোকক ভিডিঅ'টোত, আৰু দেখাম মই এটা স্মল হোম ডেক'ৰেশ্যন আৰু থিমটো হ'ল বিহু, আৰু তাৰপিছত মই দেখাম এটা DIY স্কিন কেয়াৰ ৰুটিন। চ' দেখাবলৈ বহুতখিনি আছে, আপোনালোকে গোটেই ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব, আৰু বেছি দেৰি নকৰোঁ, লেটছ বিগিন দ্য ভিডিঅ'। কেইদিনমান আগলৈকে মই মোৰ সোফা স্পেচটো ৰাখিছিলোঁ হোৱাইটত, আৰু যিহেতু এতিয়া বিহু আহিছে চ' মই অকণমান চেঞ্জেছ আনিব বিচাৰিছিলোঁ, আৰু চ' সেইকাৰণে চেয়াৰ বেগখিনি চেঞ্জ কৰি দিলোঁ, আৰু মই ইউজ কৰিছোঁ গামোচা। যিহেতু বিহু আহিছে চ' সেইটো এটা বিহু ভাইবছ দিবৰ কাৰণে মই গামোচা ইউজ কৰিছোঁ। চ' এনেকৈ জাষ্ট প্লেচ কৰিছোঁ, আপোনালোকক মই বিশেষ বেলেগকৈ দেখুওৱা নাই, আৰু এইখন এখন ৰানাৰৰ নিচিনা মই ইউজ কৰিছোঁ একচুৱেলি মাফলাৰ। চ' মাফলাৰখন মই ৰানাৰ হিচাপে ইউজ কৰিছোঁ, আৰু এনেকৈ গামোচা থৈ শৰাই এখন ইউজ কৰিছোঁ, আৰু এটা ডেকৰ পিচ যিটো মই নিজেই বনাইছিলোঁ, এটা মেণ্ডেলা আৰ্ট বুলি যিটো কয় সেইটো মই এটা গণেশ বনাইছিলোঁ, আৰু সেইখন মই ফ্ৰেম কৰি কিনে আজি এইটোত ভিডিঅ'টোত মই ডেকৰ পিচ হিচাপে ইউজ কৰিছোঁ, আৰু তাৰে ওপৰত ৰাখিছোঁ মই আৰু এড কৰিছোঁ মই চেৰামিক পট এটা আৰু এটা ৰিয়েল প্লাণ্ট যিটো আপোনালোকে মোৰ আগৰ ভিডিঅ'ত দেখিছেই, আৰু এড কৰিছোঁ চাম ফেৰী লাইটছ, আৰু ফেৰী লাইটছ আপোনালোকে জাষ্ট এড কৰি দিলে বিৰাট ধুনীয়া লাগে। চ' মই বিৰাট ভাল পাওঁ ফেৰী লাইটছ। চ' আপোনালোকেও যদি ট্ৰাই কৰা নাই ট্ৰাই কৰিব ফেৰী লাইটছ ডেক'ৰেশ্যন পাৰ্পছত, লুকটো বিৰাট ধুনীয়া আহে। চ' এনেকৈ আপোনালোকে যদি ভাল লাগিছে আপোনালোকে ট্ৰাই কৰিব আপোনালোকৰ ডেক'ৰেশ্যনত ইউজ কৰিবৰ কাৰণে। যদি এনেকৈ কিবা ফ্ৰেম আছে যিটো আপোনালোকে ভাল পায় এনেকৈ আপোনালোকে ডেক'ৰেট কৰিব পাৰে, এনেকৈ ডেক'ৰেশ্যন পিচ হিচাপে। চ' এয়াই মই এটা সৰু এটা চেঞ্জ আনিছোঁ বিহু বুলি। চ' হোপছ আপোনালোকৰ ভাল লাগিছে। আৰু এতিয়া মই কওঁ মই যোৱাকালি কাক লগ পালোঁ। মই যোৱাকালি লগ পাইছিলোঁ ইণ্ডিয়ান মমছ ৱৰ্ল্ড বাই নীলমক। য়েছ, আপোনালোকে চাগে জানেই সকলোৱে, গতিকে মই তেখেতক লগ পাই ইমান ভাল লাগিলে। আই মিন শ্বি ইজ ছাচ এ হাম্বল পাৰ্চন, আৰু তেখেতৰ দুটা ল'ৰা আছে এণ্ড ইমান কিউট হয় সিহঁত, আৰু মই পাৰ্চনেলি সিহঁতক লগ পাই বিৰাটেই ভাল লাগিল। তেখেতৰ ল'ৰা দুটাৰ নাম আৰুষ এণ্ড প্ৰত্যাুষ, এণ্ড মই সিহঁতক ভিডিঅ'ত দেখোঁ, এণ্ড ভিডিঅ'তকৈ ৰিয়েলত সিহঁত দুটা বেছি কিউট হয়, এণ্ড বহুত ভাল লাগিল সিহঁতক লগ পাই। এণ্ড তেখেতে এটা মেছেজ দিছে, চ' আপোনালোকে সেইটো চাই লওক। Daisyhazarika চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, খুব ধুনীয়া কণ্টেণ্ট তেওঁ ক্ৰিয়েট কৰে, চ' ছাবস্ক্ৰাইব কৰিব। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগি আছে। চ' গতিকে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব, আৰু যোনসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটোলৈ আহিছে ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব, চ' ডেট আপোনালোকে ডিফাৰেণ্ট কাইণ্ডছ অফ ভিডিঅ'জ আগলৈ আৰু চাই থাকিব পাৰে, আৰু বেল বাটনটো চিয়'ৰলি হিট কৰি দিব।
মই দেখাম আপোনালোকক ঘৰতে বনোৱা এটা ফেচ ৱাছ আপোনালোকে কণ্টেইনাৰত এনেকৈ ষ্ট'ৰ কৰি দিব আৰু যেতিয়াও মন যায় আপোনালোকে এনেকৈ 1 চামুচ ধৰি লওক ইয়াতে যেনেকৈ মই ৰাখিছোঁ 1 চামুচ লৈ কিনে আপোনালোকে পানী বা গাখীৰ দি আপোনালোকে ফেচ ৱাছটো কৰি দিলেই হ'ল চ' ইয়াতে মই লৈছোঁ বেচন তাৰ লগতে মই মিলাম মুলতানী মিটি আৰু চন্দন পাউডাৰ যিকোনো ব্ৰেণ্ডৰ আপোনালোকে ল'ব পাৰে মই চন্দন পাউডাৰটো লৈছোঁ আয়ুৰৰ আৰু মুলতানী মিটিটো মই লৈছোঁ ভায়েমৰ যিটো মই পাৰ্পলৰ পৰা কিনিছিলোঁ লিংক মই দি দিম ডেছক্ৰিপশ্যন বক্সত তাতে হালধি অলৰেডি আছে মানে টাৰ্মাৰিক অলৰেডি মিক্স আছে মই ইয়াতে কিন্তু হালধি শুকাই কিনে গ্ৰাইণ্ড কৰি কিনেও মিক্স কৰা আছে চ' আপোনালোকে সেইটোও কৰিব পাৰে হালধিটো শুকাই গ্ৰাইণ্ড কৰি ল'ব আৰু মিক্স কৰি ল'ব আৰু যেনেকৈ আপোনালোকে ফেচ ৱাছ কৰোঁতে অলপ স্ক্ৰাবিং টাইপ কৰে আৰু জাষ্ট তাৰপিছত অকণমান আপোনালোকে ফিউ ছেকেণ্ডছ ৰ'ব শুকাব দিব আৰু আপোনালোকে ফেচটো ৱাছ কৰি দিব আৰু সেইটোৱে আপোনালোকৰ ফেচ ৱাছ আৰু আপোনালোকে বেলেগকৈ ফেচ ৱাছ নকৰিলেও হৈ গ'ল আপোনালোকে নিজেই গম পাব বেনিফিটটো এবাৰ ট্ৰাই কৰি চাব আৰু এনেকৈ ষ্ট'ৰ কৰি ৰাখি দিব আৰু হৈ গ'ল ৰেডি ঘৰতে বনোৱা ফেচ ৱাছ বেচনটো আপোনালোকে নিজৰ হিচাপত ল'লেই হ'ল বেচনটো অকণমান বেছিকৈ ল'ব বাকীখিনিতকৈ ধৰি লওক 3 চামুচ বেচনৰ লগত 1 চামুচ বাকীখিনি মিলালেই হ'ল চ' এয়াই আছিল আজি আপোনালোকক দেখাবলৈ আৰু হোপছ আপোনালোকৰ ভাল লাগিল আৰু নেক্সট ভিডিঅ'ত আমি আকৌ লগ পাম টিল দেন বাই বাই